তালিবানৰ হাতলৈ আফগানিস্তান যোৱাৰ পিছত আফগানিস্তানৰ শেহতীয়া পৰিস্থিতি আমি সকলোৱে টেলিভিজনত দেখিছোঁ। কিন্তু মোৰ লগত বৰ্তমান এনে এগৰাকী ব্যক্তি উপস্থিত আছে যিগৰাকী ব্যক্তি আফগানিস্তানৰ এক বেলেগ দৃশ্য দেখি আহিছিলে। তেওঁ ইউ এছ আৰ্মীৰ লগত কাম কৰিছিলে, আফগানিস্তানত আছিলে। তেওঁৰ পৰা জানিম তেওঁৰ অভিজ্ঞতা কেনে আছিল তেতিয়াৰ আফগানিস্তান। মোৰ লগত আছে কল্যাণ শইকীয়া। দাদা, আপোনাক স্বাগতম জনাইছোঁ। হয়, থেংক ইউ। প্ৰথমে আপোনাক জানিব বিচাৰিম, আপুনি যেতিয়া কাম কৰিছিলে কেনেকুৱা ধৰণৰ আছিল আফগানিস্তানৰ পৰিৱেশ, কেনেকুৱা? মই যেতিয়া আপোনাৰ 2018ৰ মাৰ্চত গৈছিলোঁ, তেতিয়া তাত তেনেকুৱা তালিবানৰ ইমান এটা ইনফ্লুৱেঞ্চ নাছিল, কাৰণ অলৰেডি তাতে ইণ্টাৰনেশ্যনেল ছিকিউৰিটি এছিষ্টেঞ্চ ফ'ৰ্চ, মানে তেওঁলোকৰ ভিতৰত নেটো আৰু ইউ এছ মিলিটেৰী, ব্ৰিটিছ মিলিটেৰী, এনেকৈ কৰি বহুত দেশৰ তেনেকৈ অলৰেডি তেওঁলোকে বেছ বনাই পেলাই মানে তেওঁলোকে অপাৰেশ্যন তাত মানে তেওঁলোকৰ মানে বিভিন্ন অপাৰেশ্যনবিলাক তেওঁলোকে হেৰি কৰি আছিলে, ষ্টাৰ্ট কৰি দিছিলে। গতিকে তেতিয়া মই ক'ব পাৰোঁ যে সেইটো সময়ত শান্তিয়েই আছিলে। কিছুমান ৰিম'ট এৰিয়াত, কোনোবা দূৰ প্ৰভিঞ্চ কিছুমানত, খুব ভিতৰুৱা জেগাত অলপ চলপমান তালিবানৰ তেনেকুৱা ধৰণৰ মানে এক্টিভিটি আছিলে। তাৰ বাদে এনেই কাবুল খুব পিচফুল হৈ আছিলে। এতিয়া যেনেকৈ কাবুলত মানুহ দৌৰি থকা আমি দেখিছোঁ, কাবুলত কোনো মানুহ তেতিয়া সেই সময়ত তেনেকৈ দৌৰি ফুৰা নাছিলে। কেনেকুৱা আছিলে কাবুল চিটিখন, কেনেকুৱা আছিলে? আপুনি যিহেতু দেখি আহিছে কাবুল চিটিখন, কেনেকুৱা পৰিৱেশ আছিলে, তাৰে মানুহখিনি কেনেকুৱা আছিলে সেই সম্পৰ্কে? হয়, কাবুল চিটিখন খুব ধুনীয়া, মানে চহৰ বহুত ধৰণৰ থাকে নহয়, এইখন ভাল নহয়, কিবা লেতেৰা কিবা। কাবুল চিটিখন খুব মানে কালচাৰ্ড, মানে এখন মানে খুব বিউটিফুল মানে এখন চিটি বুলি ক'ব লাগিব। তাৰ মানুহবিলাক খুব মানে কৰ্মী, আৰু তেওঁলোকে মানে তাতে মানে খুব ফূৰ্তিৰে মানে তেওঁলোক মানে আছিলে, কোনো ভয় ভাৱ নোহোৱাকৈ তেনেকৈ সেইটো সময়ত, যেতিয়া ইউ এছ আৰ্মীয়ে তেওঁলোকৰ অপাৰেশ্যন চলাই আছিলে আৰু তেওঁলোকৰ গভৰ্ণমেণ্ট তেতিয়া হেৰি আছিলে, হামিদ কাৰজাই প্ৰেচিডেণ্ট আছিলে। চ' দেশো চলি আছিলে আৰু ইউ এছে যিটো মানে অপাৰেশ্যন সিহঁতে চলাই আছিলে তালিবানৰ এগেইনষ্টত, সেইটোও চলি আছিলে। গতিকে মানুহ তাত মানে ধুনীয়াকৈ আছিলে, আৰু তালিবান তেতিয়া ইমান এক্টিভ যিহেতু সিহঁতে হ'ব পৰা নাছিলে, মানুহৰ মনত ভয়টো কম আছিলে, আৰু সেই তেনেকৈ মানে সেইটো সময়ত বহুত বহুত উন্নতিও হৈছিলে সেই কাবুল চিটিৰ। আৰু কাবুল চিটিখন এখন বহুত পুৰণা কালচাৰ চিটি হয়তো, গতিকে খুব ধুনীয়া আৰু মানুহবোৰ খুব মানে ফূৰ্তিবাজ, হেল্পফুল আৰু কাম কৰি ভাল পোৱা মানুহ আছিলে। আৰু এতিয়াও তেওঁলোক কাম কৰি ভাল পোৱা মানুহ, কিন্তু মানে এতিয়াতো তেওঁলোকৰ যিটো অৱস্থা হৈছে বা যিটো ভয় সোমাইছে তেওঁলোকৰ, মানে এতিয়া মানে কেতিয়া মৰিব, কেতিয়া মানে মানে কি হ'ব, এনেকুৱা অৱস্থা এটা হৈছে। গতিকে সেই তেতিয়াৰ কাবুল আৰু এতিয়াৰ কাবুলৰ লগত মানে বহুত পাৰ্থক্য আহিছে। তেতিয়াৰ কাবুল মানে কালাৰফুল আছিলে আৰু এতিয়াৰ কাবুল ব্লেক। আপুনি ইউ এছ আৰ্মীৰ লগত কাম কৰিছিলে, কেনেকুৱা ধৰণৰ কাম কৰিছিলে, আপোনাৰ কি দায়িত্ব আছিলে তাতে, সেই সম্পৰ্কে? হয়, আমি মানে ইউ এছ মিলিটেৰীৰ আই টি ইনফ্ৰাষ্ট্ৰাকচাৰ ছাপোৰ্টত আছিলোঁ। তো আমি হেৰি কৰিছিলোঁ, মানে ছেটেলাইট ব্ৰডবেণ্ড ইণ্টাৰনেট প্ৰভাইড কৰা, সেইটো আছিলে আমাৰ মানে প্ৰধান মেইন যিটো প্ৰাইম আমাৰ কাম সেইটো আছিলে। চ' আমাক এনেই বেচিকেলি আপুনি এটা শব্দতে এনেই আই টি ছাপৰ্ট বুলি ক'ব পাৰে, আমি আই টি ছাপৰ্টত আছিলোঁ। চ' আমি একচুৱেলি গভৰ্ণমেণ্ট চিভিলিয়ান, আমাক ডিপাৰ্টমেণ্ট অফ ডিফেন্স, গভৰ্ণমেণ্ট অফ ইউ এছে আমাক অথৰাইজ কৰা, আমি গভৰ্ণমেণ্ট চিভিলিয়ান টু ছাপৰ্ট দ্য ট্ৰুপছ ইন দ্য বেচিছ অফ আফগানিস্তান। আফগানিস্তান যিহেতু বহুত ডিষ্টাৰ্ব এৰিয়া, আপুনি অসমৰ পৰা আফগানিস্তানলৈ কেনেকৈ গ'লে, আৰু যাওঁতে আপোনাৰ অলপ ভয় লাগিছিলে নে আফগানিস্তানলৈ গৈ আছে? ভয় অলপ লাগিছিলে, কিন্তু মোৰ তেতিয়া মই ভাবিছিলোঁ যে মোৰ কেৰিয়াৰটো আপগ্ৰেড কৰাতকৈ ভয়টো ডাঙৰ বস্তু নহয়, মোৰ কেৰিয়াৰ আপগ্ৰেড হওক। আৰু তেতিয়া মই জানিছিলোঁ যে এইবিলাক ভেৰি হাইলি ছিকিউৰ্ড বেছ হয়, গতিকে মই এইবিলাক ষ্টাডি কৰিছোঁ, গুগলত পঢ়িছোঁ, উইকিপেডিয়াত পঢ়িছোঁ, বহুত ষ্টাডি কৰি পেলাই গৈছোঁ। তথাপিও অকণমান ভয়টো লাগিবই, কাৰণ মানুহে প্ৰথম তেনেকুৱা এখন দেশলৈ য'ত মানে আপোনাৰ সন্ত্ৰাসবাদীৰ মানে কাৰ্যকলাপ চলি থাকে, তেনেকুৱা এখন দেশলৈ যাব ফটককৈ, অকণমান ভয়টো লাগিবই। কিন্তু মই মানে একচুৱেলি ক'বলৈ গ'লে মই ভাবিছিলোঁ যে মানে ইট ইজ বেটাৰ টু আপগ্ৰেড দ্য কেৰিয়াৰ দেন ইউ নো ট্ৰেভেলিং ইন দ্য কাণ্ট্ৰি, হষ্টাইল কাণ্ট্ৰি লাইক আফগানিস্তান, এণ্ড ইউ নো গেট কিল্ড ইজ বেটাৰ, মানে মানে কেৰিয়াৰটো আপগ্ৰেড কৰাতকৈ মানে সেইটো একো ডাঙৰ কথা নহয়। চ' তেনেকৈ বুলি ভাবিছিলোঁ মানে। কেনেকৈ গ'লে আপুনি অসমৰ পৰা, কেনেকৈ যোগাযোগ হ'ল, কি ধৰণে আপুনি? হয়, মই এটা এইটো আৰ্মি এণ্ড এয়াৰফৰ্চ এক্সচেঞ্জ ছাৰ্ভিচেছ বুলি এটা অৰ্গেনাইজেশ্যন আছে,
সেইটো ডিপাৰ্টমেণ্ট অফ ডিফেন্স ইউ এছ এৰ অৰ্গেনাইজেশ্যন। চ' তেওঁলোকৰ এডভাৰটাইজমেণ্ট এটা পাইছিলোঁ থ্ৰু এটা মানে জব পৰ্টেল। তো মই সেইটো অফাৰ একচেপ্ট কৰি পেলাই কথা বতৰা পাতিলোঁ। কথা বতৰা পতাৰ পিছত মই ফাইনেল ডিচিশ্যন ল'লোঁ মই যাম বুলি। কিন্তু সেইটো সময়তে এটা ঘটনাও ঘটিছিলে, এটা ইৰানিয়ান বৰ্ডাৰত, ঠিক মই যেতিয়া অফাৰটো একচেপ্ট কৰিছিলোঁ, ইৰানিয়ান বৰ্ডাৰত মহম্মদ নাঈম বুলি এজন ইণ্ডিয়ান ইঞ্জিনিয়াৰক তালিবানে কিডনেপ কৰিছিলে মই যোৱাৰ কেইদিনমানৰ আগতে। তাৰপিছত তেতিয়া সেইটো মানে এনেকুৱা লাগিছিল কি তাত গ'লে খালি কিডনেপেই হ'ব লাগিব নেকি, বা তাত মানে গৈ কিবা তালিবানৰ হাততেই মানে গৈ ধৰা পৰিমগৈ নেকি। কিন্তু তেনেকুৱা সেইবোৰ ভয় তথাপিও নকৰি পেলাই সেইটো নিউজত খুব আহি আছিলে মহম্মদ নাঈম হেৰি হৈছে বুলি, কিডনেপ হৈছে বুলি। তো সেইটো সময়ত মই যাকে সুধিছিলোঁ ইয়াত মোক কৈছিলে যে তেনেকুৱা এখন কাণ্ট্ৰিত মানে মৰিবলৈ যাবি নেকি, কাম নাই নেকি ইয়াত কাম কিবা। মই সেইবোৰ কথা নুশুনি পেলাই মই ভাবিলোঁ নাই মোৰ কেৰিয়াৰ আপগ্ৰেড কৰিব লাগিব আৰু মই কিবা এটা শিকিবলৈ পাম, ইমান এটা ভাল চান্স পাইছোঁ, মই গুচি গ'লোঁ। কিন্তু মই কোনো ধৰণৰ তাত অসমৰ মানুহ মোৰ বাদে মানে মই আৰু কাকো লগ নাপালোঁ। হয়তো আমাৰ মানুহবিলাকৰ এনেকুৱা এটা ভাৱ থাকে যে মানে এই নাযাওঁ বা আমি কিজানি ভয় বেছিকৈ কৰোঁ নেকি, কিন্তু আচলতে লাইফত যিকোনো ক্ষেত্ৰতে ৰিস্কটো ল'বই লাগিব, ৰিস্ক নল'লেতো একোৱেই আপুনি এচিভ কৰিব নোৱাৰে। গতিকে এইবিলাক কথা মই ভাবি চিন্তি পেলাই মই ডিচিশ্যনটো লৈছিলোঁ তালৈ যোৱাৰ। কেনেকুৱা পৰিৱেশৰ মাজত আছিলে আপুনি, আপোনাৰ সুৰক্ষা ব্যৱস্থা কেনেকুৱা আছিলে, আপোনালোকে য'ত আছিলে সেইখিনি সম্পৰ্কে অকণমান জানিব? সেইটোতো মই কি ক'ম, মানে আমিতো কমপ্লিটলি মানে মানে মিলিটেৰীৰ মানে তেওঁলোকৰ যিটো ছিকিউৰিটি ছিষ্টেম, মানে এতিয়া পৃথিৱীৰ ভিতৰত যিটো মানে ছুপাৰ পাৱাৰ সেইটো হৈছে আমেৰিকা। তেওঁলোকৰ যিটো ছিকিউৰিটি ছিষ্টেম, সেই ছিকিউৰিটি ছিষ্টেমবিলাক আমাৰ ধৰক আমাৰ ইয়াত যেনেকুৱা ধৰণৰ এটা ডাঙৰ ভি আই পিৰ ফাংচন পাতিলেও যিমান ধৰণৰ ছিকিউৰিটি হ'ব, সেই তাতকৈ 100 গুণ বেছি মানে বেছি ছিকিউৰ মানে জেগা। তো মোক বহুতে সুধিছিলে তাততো ভেৰিয়াছ লেভেল অফ ছিকিউৰিটি, ইভেন মানে তাত অন্য মানুহটো বাহিৰা মানুহটো যোৱাৰ প্ৰশ্নই নুঠে। তাত কিছুমান মানে এজেঞ্চি যেনেকৈ চি আই এ বুলি আমেৰিকাৰ যিটো এজেঞ্চি আছে, চি আই এ আমাক ইণ্টাৰভিউ লৈ পেলাই আই ডি দিয়ে। তাত আমাৰ হেৰি হয়, ডি এন এ টেষ্ট হয় গেছত সোমাবলৈ, প্ৰথমে আই স্কেন হয়। সেই গোটেইখিনি হোৱাৰ পিছত, আপোনাৰ মানে বেকগ্ৰাউণ্ড চেক হ'ব, 7 ইয়াৰ্ছ বেকগ্ৰাউণ্ড চেক। তাৰপিছত সেই গোটেই মেডিকেল হ'ব, চব চাব, হেপাটাইটিছ এ বি চি এইচ আই ভি আছে নেকি আৰু নানান ধৰণৰ টেষ্ট, সেইবিলাক কৰা মেলাৰ পিছত তাৰপিছত আপোনাক মানে তাত এণ্ট্ৰি দিব। এণ্ট্ৰি দি পেলাই চি আই এ ইণ্টাৰভিউ লৈ পেলাই আপুনি বেজ পাব। আৰু মানে সেইটো ছিকিউৰিটি, কিন্তু বেজৰ ছিকিউৰিটি কোনো মানে ভেদ কৰাৰ কোনো উপায়ে নাই। মই ক'ম কিবা 7 লেয়াৰ অফ ছিকিউৰিটি টাইপৰ মানে তেনেকুৱা। আৰু আপাচি হেলিকপ্টাৰ এনিটাইম মনিটৰ কৰি থাকে, মানে মাল্টিপল আপাচি হেলিকপ্টাৰ্ছ ড্ৰোনে মনিটৰ কৰে। ড্ৰোন মানে আমাৰ যেনেকৈ কিবা কিবি যে শ্বুট কৰিবলৈ সৰু সুৰা যে কেমেৰা উঠাই যে ড্ৰোনবিলাক ঘূৰাই তেনেকুৱা নহয়, সেইবোৰ ড্ৰোন এখন নাৱৰ সমান তেনেকুৱা। তাতে সেই কেমেৰা চেমেৰা লৈ পেলাই সেই তেনেকৈ মানে এনিটাইম সেইবোৰ হেৰি হৈ থাকে। আৰু তেওঁলোকৰ ইণ্টেলিজেঞ্চ, বেলেগ বেলেগ বিভাগ আছে নহয়, ইণ্টেলিজেঞ্চে মানে সেইবোৰ খবৰ পাই থাকে ক'ত কি এটেক হ'ব, কিবা হ'ব, কেনেকৈ হ'ব। গতিকে ইট ৱাজ ভেৰি ছিকিউৰ। চ' মই তেতিয়া আপুনি সোধাৰ নিচিনাকৈ ভয় লগা নাছিল নেকি বা ভয় নালাগে নেকি, তো মই মোক সেই কথাটো বহুত মানুহে আগতে সুধিছিল। তো মই কৈছিলোঁ মই যেতিয়া আফগানিস্তানৰ পৰা ওলাই আহি গুৱাহাটী এয়াৰপৰ্টত মানে নামো তেতিয়া মোৰ ভয় লাগে, কাৰণ তেতিয়া মই ছিকিউৰ ফিল নকৰোঁ, ইয়াত কোনো ছিকিউৰিটি নাই। আৰু মই কওঁ যে মানে এটলিষ্ট মানে যিটো মানুহৰ যিটো অনেষ্টি, দ্য লেভেল অফ অনেষ্টি অফ উই পিপল আর ভেরি লো, দ্য লেভেল অফ অনেস্টি অফ আমেরিকানস আর ভেরি হাই। সো সেইবিল মানে কথা কিছু আছে সেইটো কারণে আমার ইয়াত আমি নামি দিলেই মানে আপনার আনজাস্টিফাইড ভাড়া এটা খুঁজব, গাড়ি এখনই হোক বা আপনি যেনেকে আহিব খোঁজে এয়ারপোর্টের পর, আর মানে কোনোবাই কিবা চুর করে নিব নাকি বিলংগিংস, তেনেকুৱা ধৰণৰ ভয় কিছুমান লাগে। তো সেইবোৰ ভয় তাত তেনেকৈ মই নাপাইছিলোঁ। আফগানিস্তানখন বহুত ডাঙৰ দেশ এখন, আপুনি ক'ত ক'ত কাম কৰিছিলে? 7 বছৰ আছিলে, এঠাইত নাছিলে, বহু ঠাইত হয়তো যাবলগীয়া হৈছিলে, আপুনি ক'ত ক'ত গৈছিলে? মই এটা ডাঙৰ বেচ বাগ্ৰাম বুলি আছিলে, য'ত মানে 2000 সেইটো চবেই চিনি পায়, বেচটো চবেই জানে বাগ্ৰাম বেচ, য'ত 2011ৰ 2 মে'ত হ'বলা লাডেনক মাৰি পেলাই যিটো বেচলৈ লৈ আহিছিলে সেইটো বেচ, বাগ্ৰাম বেচ, তাত কাম কৰিছিলোঁ। বহুত ডাঙৰ বেচ, সেইটো মানে
বহুত ডাঙৰ বেছ, মানে এনেকুৱা ইমাজিন মানে কৰিব পৰা নাছিলোঁ আগতে, ইমান ডাঙৰো বেছ থাকে নে, গৈ পেলাইহে দেখিলোঁ। তাৰ ভিতৰত বাছ চলে, তেনেকুৱা মল টাইপৰ আপোনাৰ মানে তেনেকুৱা কিছুমান ফেচিলিটি আছে, হস্পিটেল আছে, একোখন ডাঙৰ হস্পিটেল, তেনেকুৱা হস্পিটেল মই তেতিয়াৰ সময়ত গুৱাহাটীতো নাছিলে, এনেকুৱা ধৰণৰ। আৰু সেইটো এটা ডাঙৰ বেছ আছিলে, সেইটো বাগ্ৰাম, মানে কাবুলৰ পৰা 1 ঘণ্টা বাইৰত যাব লাগে সেইটো। তো আৰু এটা আছিলে কান্দাহাৰ, কান্দাহাৰত ডাঙৰ বেছ আছিলে, কান্দাহাৰত আছিলোঁ, কাবুলত আছিলোঁ। তাৰপিছত খোষ্ট প্ৰভিঞ্চত এটা চেলেৰনো বুলি বেছ আছিলে, তাত আছিলোঁ, এটা ফিনিক্স বুলি বেছ আছিলে, তাত আছিলোঁ। চ' বহুত বেছতেই মই মানে কাম কৰিছোঁ। আৰু আৰু ফাইনেলি মই লাষ্ট যেতিয়া আহিলোঁ 2014ত, তেতিয়া বাষ্টিয়ন বুলি এটা বেছ আছিলে, বাষ্টিয়ন HRDC বুলি কয়, বাষ্টিয়ন, সেইটো বেছত আছিলোঁ। সেইটো মানে মেইনলি তাতে US মিলিটেৰীৰ বাদে মানে তাত ব্ৰিটিছ মিলিটেৰীও আছিলে সেইটো বেছ। তাৰপিছত আৰু ঢেৰ সৰু সুৰা বেছত কাম কৰিছিলোঁ, মানে তেনেকুৱা মানে কাম মানে কি, গৈ ছাৰ্ভিচ কিবা কিবি মানে প্ৰভাইড কৰিব লাগে, সেইবিলাক তেনেকৈ বেছিকৈ বাগ্ৰাম আৰু মই চেলেৰনত কাম কৰিছোঁ, কান্ধাৰতো কাম কৰিছোঁ, ফিনিক্সত আছিলোঁ। চ' এইবোৰ বেছত আছিল। আপুনি এটা বেলেগ কাবুল দেখি আহিছিলে, আফগানিস্তান দেখি আহিছিলে, এতিয়া আপুনি টিভিত বা টেলিভিশ্যনৰ পৰা এটা বেলেগ আফগানিস্তান দেখি আছে, কেনেকুৱা ফিল হৈ আছে, আপোনাৰ কেনেকুৱা অনুভৱ? এতিয়া বেয়া লাগে, মানে এতিয়া মোৰো বেয়া লাগে, কাৰণ যিখন জেগাত মই থাকি আহিছোঁ, ধৰক বহুত বছৰ কাম কৰি আহিছোঁ, হ'ব পাৰে যে সেইখন আমাৰ দেশৰ চহৰ চিটি নহয়, কিন্তু যিকোনো এখন চিটি ধ্বংস হ'লে যিকোনো এজন মানুহৰ মানে হিউমেন বিঙে মানে সেই বস্তুটো মানে একচেপ্ট কৰিব নোৱাৰিব নহয়, তেনেকুৱা। গতিকে সেইবিলাক বেয়া লাগে। আৰু এটা কথা মই আপোনাক কওঁ, তেতিয়া কাবুলত মানুহে খোজ কাঢ়িছিলে, এতিয়া কাবুলত মানুহ দৌৰি দৌৰি পলাই আছে। তো সেইটো সেইটো কেনেকুৱা ফিল হ'ব, বেয়া লাগে, সেইটো অফক'ৰ্ছ বেয়া লাগে। আপুনি কাবুলত থাকোঁতে, আফগানিস্তানত থাকোঁতে, তেওঁলোকৰ মানুহ কিছুমানৰ লগত আপোনাৰ বন্ধুত্ব হৈছিলে চাগে, চিনাকি আছে, শেহতীয়া যিটো পৰিস্থিতি কাবুলৰ, তেওঁলোকৰ লগত যোগাযোগ হৈছে নেকি, কোনোবা এজন মানুহৰ লগত আপুনি যোগাযোগ কৰিছে বা তেওঁলোকে আপোনাৰ লগত যোগাযোগ কৰিছে নেকি, কি কেনেকুৱা ধৰণৰ কথা হৈছে যদি যোগাযোগ কৰিছে? হয়, তেনেকুৱা আছিলে, বহুত ফ্ৰেণ্ড আছিলে। আৰু কিছুমানৰ ধৰক মোবাইল নম্বৰ চেঞ্জ হ'ল, বা কিছুমানে মোক কণ্টেক্ট কৰিব নোৱাৰিলে, কাৰণ মোৰ ইণ্ডিয়াত আহি ইণ্ডিয়াৰ নম্বৰ হ'ল আগৰ, এতিয়াতো মই আফগানি চিম মই ইনষ্টল মানে ইউজ কৰা নাই, গতিকে সেই তেনেকুৱা। তাৰ ভিতৰতো তথাপিও কিছুমান আছে, কিছুমানৰ লগত যোগাযোগ কৰিব পাৰিছোঁ। আৰু চব মানুহ তাত তেতিয়া মানে নিজৰ জীৱনটো কেনেকৈ ৰক্ষা কৰিব পাৰি সেইটোতেই মানে ব্যস্ত, গতিকে মানে ফোন কৰি মানে তেনেকৈ কিছুমান মানুহক হেৰি মানে কণ্টেক্ট কৰিব পৰা নাই, দুই এজনক পাৰিছোঁ, অকল আফগানী বন্ধু বুলিয়েই নহয়, আৰু বেলেগ বেলেগ দেশৰ পৰা আহি কাম কৰা তেওঁলোকৰ লগতো কথা বতৰা হৈছে। পাৰিছোঁ, কিছুমানৰ লগত যোগাযোগ কৰিব পাৰিছোঁ, কিছুমানৰ লগত ধৰক এনেই এই হেৰি আৰু ফোন নহ'লেও মানে অন্য কিবা ছ'চিয়েল মিডিয়া চিডিয়া তেনেকৈ যোগাযোগ হৈছে। কি কয় তেওঁলোকৰ লগত যদি যেনে যোগাযোগ হৈছে, কি কৈছে তেওঁলোকে কথা বতৰা? তেওঁলোক মানে আনহেপি, কাৰণ তেওঁলোক আগতে স্বাধীন নিচিনা আছিলে, কাৰণ যিখিনি মানুহে সন্ত্ৰাস ভাল নাপায় আৰু ৰেষ্ট্ৰিকশ্যন ভাল নাপায়, পৃথিৱীততো কোনো মানুহেই ৰেষ্ট্ৰিকশ্যনৰ আণ্ডাৰত থাকি ভাল নাপায়। এতিয়াতো ৰেষ্ট্ৰিকশ্যন শ্বৰিয়াহ কানুন, যিটো শ্বৰিয়াহ কানুন মানে ইছলামিক ল, সেইটো সিহঁতে জোৰকৈ মানে সেইটো ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰিছে, সিহঁতে চৰকাৰ বনাইছে, ৰাষ্ট্ৰপতিৰ ডেস্কত যেনেকৈ মানে ৱেপন আৰু মানে গান লৈ পেলাই তেওঁলোকে বহি আছে। আমি কেতিয়াও কোনো ধৰণৰ পাৰ্লিয়ামেণ্টেই হওক বা এছেম্বলিয়েই হওক তেনেকুৱা ডেস্কত তেনেকুৱা ধৰণৰ মানে এটলিষ্ট এটা মানে পিকচাৰ তেনেকুৱা এইটো এক্সপেক্ট নকৰোঁ। আৰু তেওঁলোকে যদিও কৈছে, সিহঁতে মানে হেৰি কৰাব খুজিছে, মানুহক মানে পতিয়ন নিয়াব খুজিছে বুলি ক'ব লাগিব, যে আমি আৰু আগৰ নিচিনা তালিবান নহয়, উই আৰ চেঞ্জ তালিবান, চ' সেইবিলাক আমি আৰু নকৰোঁ। কিন্তু মানে মানুহে তেওঁলোকক অলপ বিশ্বাস কৰিবলৈ টান পাইছে, কাৰণ যাৰ কাম সন্ত্ৰাস মানে সন্ত্ৰাস সৃষ্টি কৰা, তেওঁলোকে যদি ফটককৈ মানুহক কিবা এটা প্ৰমিছ কৰে যে আমি আৰু তেনেকুৱা নকৰোঁ, চ' মানুহে সেইটো ফটককৈ মানে একচেপ্ট কৰিব নোৱাৰে, গতিকে মানুহ চব ভয়ত আছে। সেইকাৰণে এয়াৰপৰ্টৰ যিবিলাক মানে দৃশ্য দেখিছে, চব কেনি পাৰোঁ, কাৰ লগত পাৰোঁ, চব মানে কাবুলৰ মানুহবোৰ ওলাই যাবলৈ চেষ্টা কৰিছে। হয়, আমাৰ লগত আছিলে US আৰ্মিৰ লগত কাম কৰা কল্যাণ শইকীয়া, তেখেতে নিজৰ অভিজ্ঞতাসমূহ শ্বেয়াৰ কৰিলে কাবুলত থকা বা আফগানিস্তানত থকাৰ সময়ত তেখেতে যিখিনি অভিজ্ঞতা আহৰণ কৰিছিলে সেই অভিজ্ঞতাখিনি আজি আমাৰ লগত শ্বেয়াৰ কৰিলে। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।